हेलो स्टूडेंट्स, बहुत स्टूडेंटे कहे सर मोर पढ़ले मन नरए कि जाए कि मोर पढ़ाखि मन रब मैं पढ़ले पहरी जाओ क्या सल्यूशन दजर भिडियो आम डिस्काश कर गई पढ़ा मन रखार किसान मानने पढ़ा मन रखार बहुत ट्रिक्स निद क्या जदू क्या मैं कह निद कि तुम लोग किसान कम पढ़ा मन रखे तुम लोग किसान कम लगे और किसान कम तुम लोग बद दु लगे और सही कम क्या जो तुम लोग पारा तेज तुम लोग पढ़ाखि एटारा मन थका हो जा माना तुम लोग पढ़ले मन थे भिडियो स्टार्ट कर पढ़ा मन रखार फार्ष्ट पॉइंट बहुत स्टूडेंटर कि है पढ़ार आगते भाई लगे मोर नोर द्वारा यू क्वेश्चन एन्सार मुखस्थ न मैं मुखस्थ न मन मैं रख जैसे डांगर क्वेश्चन आए लंग क्वेश्चन आए देखार आगते भय खाई जाए नपढ़े दें नपढ़ी पे इन डांगर लंग क्वेश्चन लिखा से मोर सो मोर द्वारा नहब मैं तो नक स्किप कर दी तक बहुत आस छ्र छ्री और जिस छात्र छ्री स्किप कर नम्बर परीक्षा गई कमी जाए जिस छात्र छ्री लंग क्वेश्चन हमको शर्ट क्वेश्चन हमको गोटेखिन पढ़े कि भल पार्सेंटेज एग्जाम पाए तो आम लगे आम निजर मेन्टेलिटी तो प्रथम चेन्ज कर लगे आम क्यों नारीम सो भाव लगे लंग क्वेश्चन देखार लगे भय खा ना लंग क्वेश्चन देखार लगे तुम लोग क्वेश्चन तो पढ़ी चाबा लंग क्वेश्चन एक्चुअली कि है क्वेश्चन तुम लोग लंग क्वेश्चन तो कि है जो भल्ड पढ़ा सो बेसि मन रो और तुम लोग लंग क्वेश्चन तो चाह तुम किसान बस्तु तुम पहरी जा लंग क्वेश्चन मैंने एटा दूटा लाइन जो माजे माजे क्या पहरी जा गोटे क्वेश्चन एन्सार तो कितना पहरी नो गए लंग क्वेश्चन कर बेसि भल है गति के मेन्टेलिटी तो चेन्ज कर लगे बहुत छात्र छ्री भाई मैं मोर द्वारा के हम इन लंग क्वेश्चन मैं आजिले कोई पा ना इन डांगर तो के हम तो लंग क्वेश्चन तुम लोग भय नाखा पिछर अवस्था तुम लोग डिग्री करा मास्टर डिग्री करा कि सब लंग क्वेश्चन थको प्रायभग तुम लोग लंग क्वेश्चन थको गति के अभ्यास करा तो खूब जरूरी गति के माइंडसेट चेन्ज करा और चेन्ज कर भाबा जो मैं पारिम भी धो लगे तुम लोग कि हम पार तुम लोग तुम लोग मनो रब पढ़ा मन रखार सेकेंड पॉइंट तुम लोग बुझे पढ़ लगे छात्र छ्री कि बहुते मुखस्थ कर बहिखन उलिये लो एक फल पढ़ी जाए कि पढ़ी आजे नजाने दें पढ़ी जाए पढ़ी पे जास्ट मुखस्थ विद्या क्या कले माजबा सूदे खेलीमिल लगे जाए कि पढ़ी आम लगे मुखस्थ कर मेथड तो बद दी लगे आम लगे बुझार कारण पढ़ लगे क्वेश्चन तो कि खुदिसे एन्सार तो कि आसो बुझार कारण पढ़ लगे इतना धरा उदाहरणस्वरूप लम पेपर एन पढ़ दिले आम निजर इच्छाकृत भावे पेपर पढ़ू पेपर पढ़ार पीछे आम तरह क्या सोधे आम निश्चित भावे तक एन्सार दु पारिम किहर कारण पारिम आम पेपर किहर कारण पढ़ी बुझे पढ़ी मुखस्थ कर पढ़ा ना निज़ पेपर आम बुझे पढ़ी कि घटना हल कत की हल कि हत्या हल कि कि हल तो आम पढ़िल बुझार कारण पढ़िल माइंड कि पढ़ी आसो माइंड बस्तु लगे कि तुम लोग पढ़ा समय कि तुम लोग पढ़ा समय बुझाक तुम लोग मुखस्थ कर लगे मोर ये सोकाले लगे मुखस्थ कर लगे तैयार मोर कि हम भल पार्सेंटेज पा तक भाव तुम लोग सीट भावे तुम लोग किसे पहरत मानने सुविधा तुम लोग तुम लोग तुम लोग पहरी गई कारण तुम लोग मुखस्थ कर नुबुझा तो सही कारण लगे आम बुझा ध्यान दु लगे मुखस्थ करको आम लगे क्वेश्चन एन्सार तो कि बुझी पा कि पढ़ले आम बुझी पा आम चेस्टा एकदम भर बस्तुख भल्ड पढ़ लगे कि कैसे क्वेश्चन तो कि कैसे एन्सार तो कि कैसे एन्सार तो भल विशदे आम मनते अरए अरए कि लगे प्रेक्टिस् लगे आम बुझी पा लगे क्या तुम लोग सबा के नपहरा आम किसान बस्तु एने आमते पढ़िया बस्तु इतना मन आसे क्यों मन आसेम बस्तुखते भल्ड बुझी पासी कि है आम एखी बस्तु मन आसे गति के तुम लोग बस्तुख बुझा चेस्ा करा तुम लोग निश्चित भावे मन रब कथा कौ जो छात्र छ्री इंग्लिश क्षेत्र मैं देखीसोलोक कि इंग्लिशर वर्ड मिनिंग नुबुझाक जास्ट मुखस्थ कर जाए जार बारे नुबुझे एक मैं क्वेश्चन एन्सार तो मुखस्थ तो करे मुखस्थ तो कर मुखस्थ कर पीछे वर्ड मिनिंग नुबुला बुझी नोपर फल क्या धरा मजद वर्ड पहरी गल गोटे गोटे सेन्टेन्से पहरी गोटे मैंने जी क्वेश्चन एन्सार आसे गोटेखी पहरी गल गति के तुम लोग वर्ड मिनिंग बुझी बुझी पढ़ा तुम लोग डिक्शनेरि लबा पढ़ा समय इंग्लिश पढ़ा समय डिक्शनेरि लबा डिक्शनेरि उलिये पे तुम लोग वर्ड मिनिंग उलिये पे पढ़ा
वर्ड मिनिंग खिनि जेतिया जानिबा तोमालके केतियाबा कि होय आमी परीक्षा जदिउ वर्ड मिनिंग पाहरि जाओ किबाटा धरा सेन्टेन्सर किबाटा वर्ड मय पाहरि गलो সেই ৱৰ্ডৰ সলনি আমি যদি আমি মিনিংটো বুজি পাইছোঁ গোটেই মানে এনচাৰটোৰ তেতিয়া আমি সেই ৱৰ্ডটো সলনি নিজে এটা কিবা এটা ৱৰ্ড তাত বহাই পেলাই আমি চেণ্টেন্সটো মেক আপ কৰিব পাৰোঁ গতিকে আমি কি কৰিব লাগিব সেই এনে নুবুজাকৈ নপঢ়িবা কেতিয়াও সেইটো ভুল কাম নকৰিবা নুবুজাকৈ নপঢ়িবা কুৱেশ্যনৰ এনচাৰটো বুজিবা প্ৰথমে তাৰপিছত তুমি ট্ৰাই কৰিবা নিজৰ আয়ত্তলৈ নিবলৈ তো এইটো কাম তোমালোকে কৰিবই লাগিব আৰু ইংলিছৰ ক্ষেত্ৰত বহুতৰ প্ৰব্লেম আছে তেওঁলোকৰ মনত নাথাকে মনত নথকাৰ এটা কাৰণে হৈছে তেওঁলোকে বুজি নাপায় তো বুজিবলৈ আমি ডিকচনেৰীখন ইউজ কৰিব লাগিব এতিয়া মুখ এতিয়া মনত ৰখাৰ তিনি নম্বৰ পইণ্টটো ক'বলৈ গৈ আছোঁ যে তোমালোকে যিকোনো এটা বস্তু পঢ়িলা পঢ়াৰ পিছত আমি সেই বস্তুখিনি আমি নিজৰ লাইফৰ লগত ৰিলেট কৰিব লাগিব আমাৰ যোনখিনি পঢ়া বস্তু তোমালোকে দেখা পোৱা ছায়েন্সত হওক ছ'চিয়েল ছায়েন্সত হওক যিকোনো বস্তু এটা আমি পঢ়াৰ বস্তুখিনি কি হয় আমাৰ নিজৰ লাইফৰ লগত ৰিলেটেড আজিকালিৰ মেথছবিলাকো দেখিছানে তোমালোকৰ মেথছৰ যিবিলাক কুৱেশ্যন সোধে সেইখিনি আমাৰ নিজৰ লাইফৰ লগত ৰিলেটেড যে তুমি এটা পেন এটা কিনিব গ'লে পেনটোৰ দাম ইমান তো তোমালোকৰ নিজৰ লাইফৰ লগত সদায় কৰি থকা বস্তুখিনিয়ে তোমালোকক সেইখিনি কিতাপত দিয়া হৈ থাকে বা পিছত তোমালোকে যোনখিনি পাবা গৈ সেইখিনি তোমালোকৰ কিতাপত দিয়া থাকে তো সেই বস্তুখিনি আমি লাইফৰ লগত ৰিলেট কৰি আমি পঢ়িব লাগিব কিবা এটা মই পঢ়ি আছোঁ পঢ়ি থাকোঁতে মই ভাবিব লাগিব এইটো কাম দেখোন এনেকুৱা হয় মই দেখোন তালৈ গৈছিলোঁ এতিয়া বেংকৰ কথা তোমালোকক কৈছে তুমি বেংকত গৈ পেলাই তোমালোকে বেংকত গৈছিলা ক'ত কি কৰিব লাগিব বেংক ব্যৱস্থানো কি তো সেই বস্তুটো তোমালোকৰ বেংকৰ লগত যেতিয়া ৰিলেট কৰি চাবা সেই বস্তুটো বেছি তোমালোকৰ চিৰস্থায়ী হ'ব বস্তুটো তোমাৰ তেতিয়াহ'লে বেছি মনত ৰ'ব গতিকে সদায় বস্তুটো ৰিলেট কৰি চাবা ৰিলেট কৰিব চেষ্টা কৰিবা নিজৰ লাইফৰ লগত তোমালোকৰ নিশ্চিতভাৱে মনত ৰ'ব মনত ৰখাৰ ফ'ৰ্থ পইণ্টটো হৈছে যে মই থাৰ্ড পইণ্টত কি কৈছিলোঁ যে তোমালোকৰ নিজৰ লাইফৰ লগত ৰিলেট কৰিব লাগিব বস্তুখিনি কিন্তু কিছুমান বস্তু আমি নিজৰ লাইফৰ লগত ৰিলেট কৰিব নোৱাৰোঁ সেই বস্তু আমি কি কৰিব লাগিব আমি নিজে ইমেজিনেৰী কিছুমান ষ্টৰী মনতে বনাব লাগিব ধৰা এতিয়া তোমাৰ কোনো এটা জেগাৰ কোনো এটা ঠাইৰ কথা পঢ়িছা তো সেই ঠাইখিনিৰ কথা তুমি নিজে ইমেজিন কৰিব লাগিব যে এই ঠাইখিনি কেনেকুৱা হ'ব লাগিব কেনেকুৱা কেনেকুৱা তাত কি কি আছে তাত বৰ্ণনা যি আছে সেই বৰ্ণনাখিনি আমি কি কৰিব লাগিব নিজৰ মনত আনিব লাগিব এতিয়া যেনেকৈ ইংলিছৰ এটা চেপ্টাৰ আছে কুৰ্গ বুলি তো কুৰ্গত যিধৰণে তাত ডেছক্ৰিপশ্যন দিয়া আছে কুৰ্গৰ কুৰ্গটো কি কি আছে তাত ধৰা কফি প্লানটেশ্যন আছে তো তাত কি কি আছে তাত সেইখিনি বৰ্ণনাখিনি আছে তো সেই বৰ্ণনাখিনি কি হয় সেই বৰ্ণনাখিনি যদি আমি পঢ়োঁ সেই পঢ়াৰ লগে লগে আমাৰ মাইণ্ডত কি আহিব লাগিব এটা ইমেজিনেৰী ষ্টৰী এটা আহিব লাগিব ইমেজিনেৰী ইমেজ কিছুমান আহিব লাগিব তেতিয়া কি হ'ব তোমালোকৰ তেতিয়া ভাল হ'ব তেতিয়া মানে তোমালোকৰ বেছি ৰিলেট তেতিয়া তোমালোকে কুৱেশ্যনটো পঢ়িবা তেতিয়া তোমালোকৰ সেই ইমেজখিনি আহি থাকিব লাগিব কিছুমান যদি ষ্টৰী বনোৱা ইমেজিনেৰী যদি ষ্টৰী বনোৱা সেই ষ্টৰী তোমালোকৰ মনত পৰি যাব আৰু তোমালোকে কুৱেশ্যন এনচাৰ একদম লগে লগে তোমালোকে ক'ব পাৰিবা বা লিখিব পাৰিবা তো তোমালোকে ইমেজিনেৰী কিছুমান ষ্টৰী বনাবলৈ শিকা মনত ৰখাৰ ফিফ্থ পইণ্টটো হৈছে যে তোমালোকে কি কৰিবা যোনটো বস্তু পঢ়িলা তোমালোকৰ কিতাপত যোনখিনি পঢ়িলা সেইখিনি তোমালোকে কি কৰিব পাৰা চাৰ্চ কৰি গুগলত চাৰ্চ কৰি আৰু অলপ বেছি ডিটেইলছত জানিব চেষ্টা কৰিব পাৰা তো আমি সাধাৰণতে কি হয় আমি যেতিয়া কিতাপৰ বস্তুখিনি আমি আৰু বেছিকৈ জানিব পাৰোঁ তেতিয়া সেইটো বস্তু আমাৰ কি হয় আৰু বেছিকৈ মনত ৰয় তোমালোকে ট্ৰাই কৰি চাব পাৰা বস্তু এটা মই কিবা এটা পঢ়িলোঁ পঢ়ি পেলাই মই যেতিয়া সেই বস্তুখিনি কি কৰিম আৰু বেছিকৈ জানিবলৈ চেষ্টা কৰিম যেতিয়া আমি বেছিকৈ নলেজটো ল'ম তেতিয়া তোমাৰ তাৰ বিষয়ে ইণ্টাৰেষ্টটো বাঢ়ি যাব কিতাপত থকা যিকোনো এটা প্লেচৰ কথা তুমি কিতাপত পঢ়িলা সেইখিনি যদি তুমি গুগলত চাৰ্চ কৰি সেই প্লেচটো চাই দিলা বা বেলেগ কিবা হ'ব পাৰে ধৰা ইংলিছৰ কিবা এটা ৱৰ্ড তোমালোকে মিনিংটো চাই দিলা সেইখিনিয়ে তোমাক আৰু মনত কি হ'ব সেই চেপ্টাৰটোৰ প্ৰতি বা সেই কুৱেশ্যনৰ এনচাৰটোৰ প্ৰতি আৰু আগ্ৰহী কৰি তুলিব যোনখিনিয়ে তোমাক মনত ৰখাত সহায় কৰিব তো মনত ৰখাৰ নেক্সট পইণ্টটো হৈছে তোমালোকে গ্ৰুপ ডিছকাশ্যন কৰিব পাৰা এতিয়া আমি জানো যে আমি টপিক ৱাইজ যদি আমি কাৰোবাৰ লগত আলোচনা কৰোঁ সেইটো টপিক আমাৰ বেছিকৈ ক্লিয়াৰ হয় তো তোমালোকে কি কৰিব পাৰা তোমালোকে ধৰা ছেইম ইণ্টাৰেষ্ট থকা ছাত্ৰ ছাত্ৰীসকলৰ লগত ধৰা তোমাৰ লগৰ কোনোবা আছে তেওঁ ধৰা তেওঁ মানে বিচাৰিছে যে গ্ৰুপ ডিছকাশ্যন এটা কৰিবলৈ তো তেওঁলোকৰ লগত বহিব পাৰা এটা দিনত সপ্তাহৰ এটা দিন তোমালোকে এঘণ্টামান লৈ পেলাই বহিব পাৰা আৰু সেই চেপ্টাৰৰ ওপৰত তোমালোকে ডিছকাশ্যন কৰিব পাৰা সেই ডিছকাশ্যন কৰিলে তোমালোকক সিও কিছুমান কথা ক'ব তুমি যেতিয়া তুমি ভাবিবা যে মই ডিছকাশ্যন কৰিব আছে আজি গ্ৰুপ ডিছকাশ্যন গতিকে তুমিও সেইটো প্ৰিপেয়াৰ হৈ যাব সেই চেপ্টাৰটো তুমি প্ৰিপেয়াৰ হৈ যাবা সিও প্ৰিপেয়াৰ হৈ আহিব যেতিয়া তোমালোকে ডিছকাছ কৰিবা আমি জানো যে ডিছকাছ কৰিলে আমাৰ কি হয় বস্তুখিনি বহুত ক্লিয়াৰ হয় আৰু আমাৰ বেছি দেৰিলৈকে মনত থাকে তো তোমালোকে যদি গ্ৰুপ ডিছকাশ্যন কৰা তথাপি তোমালোকৰ কি হ'ব সেই চেপ্টাৰবিলাক মনত ৰখাত সহায় হ'ব কিছু লাষ্ট পইণ্টটো হৈছে যে ছাত্ৰ ছাত্ৰীসকলে কি কৰিব লাগিব ৰিভিজন কৰিব লাগিব একদম
মোস্ট ইম্পৰ্টেণ্ট পইণ্টটো হৈছে ছাত্ৰ ছাত্ৰীসকলে ৰিভিজন কৰিব লাগিব। বহুতো ছাত্ৰ ছাত্ৰীৰ ক্ষেত্ৰত দেখা যায় যে তেওঁলোকে ফাৰ্ষ্ট চেপ্টাৰটো পঢ়িলে, ফাৰ্ষ্ট চেপ্টাৰটো পঢ়াৰ পিছত একেবাৰে যেতিয়া এক্সাম আহিব, ফাইনেল এক্সাম আহিব, তেতিয়া আকৌ ফাৰ্ষ্ট চেপ্টাৰটো খুলি চায়, হাফ ইয়েৰলি চালে, তাৰপিছত আমি কি কৰোঁ একদম ফাইনেলত চাব। তাৰ ফলত কি হয়, আমি যিহেতু আমাৰ এটা মানে হেৰি আছে যে আমি পাহৰি যাওঁ, গতিকে কি হ'ব তোমালোকৰ এই ফাৰ্ষ্ট চেপ্টাৰটো যে একেবাৰে ছমাহ আগত পঢ়িলা, আকৌ ছমাহ পিছত আৰু এবাৰ পঢ়িলা, তেনেকুৱা হ'লে কি হয়, আমি সাধাৰণতে আমাৰ পাহৰি যোৱা যায় তেনেধৰণৰ চেপ্টাৰবিলাক বা যিকোনো বস্তু আমি পাহৰি যোৱা যায়। গতিকে আমি ৰিভিজন কৰিবই লাগিব। গতিকে তোমালোকে এটা চেপ্টাৰ পঢ়াৰ পিছত তুমি কেইদিনমান পিছে পিছে সেইটো ৰিভাইজ কৰি থাকিবা। ৰিভাইজ কৰি থাকিলে তোমালোকে আকৌ পিছলৈ কষ্ট নহয়। বহুতো ছাত্ৰ ছাত্ৰীয়ে কি হয়, তেওঁলোকে এবাৰ পঢ়িলে, পঢ়াৰ পিছত বহুত দিন পঢ়াৰ পিছত আকৌ সেইটো চেপ্টাৰ আকৌ পঢ়িবলগীয়া হয়, আকৌ একদম ফাৰ্ষ্ট যেনেকৈ পঢ়িছিল তেনেকৈ পঢ়িবলগীয়া হয়। গতিকে তোমালোকে যদি মাজে মাজে ৰিভিজন দি থাকা, তো তোমালোকৰ কি হ'ব, সেই চেপ্টাৰটো একেবাৰে ক্লিয়াৰ হৈ যাব। সেই চেপ্টাৰটো বাৰে বাৰে ধৰিবলৈ দৰকাৰ নাই, তোমালোকে সেইটো কাম কৰিবাই, ৰিভিজন দিবাই। আৰু এটা কথা কওঁ ইয়াতে, যে তোমালোকে ধৰা আজি এটা কিবা এটা চেপ্টাৰ পঢ়িলা, সেই চেপ্টাৰটো পঢ়াৰ লগে লগে তোমালোকৰ মাইণ্ডত চলি থাকিব লাগিব, সেই চেপ্টাৰটোৰ কথা তোমালোকৰ মাইণ্ডত চলি থাকিব লাগিব, তোমালোকে মনে মনে ৰিভাইজ কৰি থাকিব লাগিব যে মই এইখিনি আজি পঢ়িলোঁ, এইখিনি মই শিকিলোঁ। তো সেইখিনি বস্তু তোমালোকে যেতিয়া কৰিবা, মাইণ্ডলৈ আনি থাকিবা, তেতিয়া তোমালোকৰ সেইটো বস্তু চিৰস মানে বহুত দিনলৈ তোমালোকক মনত থাকিব। ৰিভিজনটো হৈছে মেইন, যিমানে নপঢ়া কিয় তোমালোকে ৰিভিজন দিবই লাগিব, আৰু ৰিভিজন নিদিয়াৰ ফলতে বহুতে পাহৰি যায়। গতিকে যিমান পাৰা তোমালোকে ৰিভিজন দিবা, আৰু তোমালোকৰ মনত নথকাৰ কোনো কাৰণেই নাই। আশা কৰিছোঁ এইকেইটা পইণ্টে তোমালোকক সহায় কৰিব মনত ৰখাত, চেপ্টাৰ এটা বা কুৱেশ্যনৰ এনচাৰ মনত ৰখাত তোমালোকক মন মানে সহায় কৰিব। মই জাষ্ট তোমালোকক কৈছোঁ যে পঢ়াত ইণ্টাৰেষ্টটো লগোৱা, জাষ্ট কাম বুলি ধৰিবা, পঢ়াটোক এটা কাম বুলি ধৰিলে কিন্তু তোমালোকৰ প্ৰব্লেম হৈ যাব। গতিকে তোমালোকে পঢ়াটো ইণ্টাৰেষ্ট লগাব লাগিব, ইণ্টাৰেষ্টিং কৰিবলৈ চেষ্টা কৰা পঢ়াটো, কিদৰে আমি মানে নিজৰ মনটো পঢ়াব পাৰোঁ পঢ়াত। কাম বুলি ধৰিলে যে কামটো কৰিলোঁ, উঠিলোঁ, গ'লোঁ, তেনেকুৱা কাম বুলি ধৰিব নালাগে, নিজৰ ইণ্টাৰেষ্টটো তাত দিব লাগিব, পঢ়াত নিজৰ ইণ্টাৰেষ্টটো দিব লাগিব, তেতিয়া তোমালোকৰ মনত ৰ'ব আৰু তোমালোকে এটা ভাল পাৰ্চেণ্টেজ লৈ তোমালোকে ভালদৰে পাছ কৰিব পাৰিবা। আশা কৰিছোঁ এইকেইটা পইণ্টে তোমালোকক সহায় কৰিব তোমালোকৰ পঢ়া বস্তুখিনি তোমালোকক মনত ৰখা। তো কেনে পালা ভিডিঅ'টো কমেণ্ট বক্সত জনাবা। আজিৰ ভিডিঅ'টো এনেকৈ কৰিলোঁ, কি পচিং ইউ কেন লাৰ্ণ।